নমস্কাৰ বন্ধুসকল, আমাৰ আছামিজ গুৰু চেনেললৈ আপোনাক স্বাগতম। বন্ধুসকল, এটা ভাল থাম্বনেইল কেনেকৈ বনোৱা হয় ভিডিঅ'টোৰ জৰিয়তে শিকোৱা হওক। আপুনি ইউটিউবৰ থাম্বনেইল এনেকৈ বনাওক আপোনাৰ ভিডিঅ'টোৰ বিষয়ৰ ওপৰত, যাতে নাচাওঁ বুলি থাকিলেও থাম্বনেইল দেখি চাবলৈ বাধ্য হৈ যায়। প্ৰথমতে প্লে ষ্টৰত যাব আৰু চাৰ্চ কৰিব পিক্সেল লেব। এই এপ্লিকেশ্যনটো ইনষ্টল কৰিব লাগিব। মোৰ যিহেতু ইনষ্টল কৰা আছে, মই এইটো ওপেন কৰিম। এপ্লিকেশ্যনটো ওপেন কৰাৰ পাছত এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। এতিয়া সোঁফালে থকা থ্ৰী ডটৰ ওপৰত থ্ৰী ডটত ক্লিক কৰিব আৰু ইমেজ সাইজত ক্লিক কৰিব। এতিয়া কাষ্টমত ক্লিক কৰিব আৰু ইয়াতে ইউটিউব থাম্বনেইলত ক্লিক কৰিব। এতিয়া আপোনাৰ থাম্বনেইলৰ সাইজত হৈ গৈছে আৰু বাওঁপিনে এই ওপৰত পেন্সিলটোত ক্লিক কৰিব। এতিয়া আপুনি ভিডিঅ'টোৰ বিষয়ে যি লিখিব বিচাৰে ইয়াত লিখিব পাৰে। মই যিহেতু থাম্বনেইলৰ বিষয়ে ভিডিঅ'টো বনাইছো, গতিকে মই ইয়াত লিখিম ইউটিউব 3D থাম্বনেইল। কেনেকৈ বনোৱা হয়। ওকে কৰিলোঁ। এতিয়া মই ফন্টটো চেঞ্জ কৰি ল'ম। আপুনি ইচ্ছা কৰিলে যেনেকুৱা বিচাৰে তেনেকুৱা কৰি ল'ব পাৰে। মই ইয়াত এটা সিলেক্ট কৰি ল'ম। মই এইটো সিলেক্ট কৰিছোঁ। এতিয়া 3D টেক্সট, যিহেতু 3D বনাম মই, গতিকে 3D টেক্সটত ক্লিক কৰিব আৰু এইটো আনেবল কৰি দিব। এতিয়া ৱাই ৰোটেশনটো আপুনি যেনেকুৱা বিচাৰে তেনেকুৱা কৰি ল'ব পাৰে। এইটো মই এনেকে ইয়াত ৰাখি দিম। এতিয়া মই কালাৰটো চেঞ্জ কৰি ল'ম। আপুনি যেনেকুৱা ধৰণৰ কালাৰ বিচাৰে তেনেকুৱাই কৰি ল'ব পাৰে। মই ইয়াতে এইটো দি দিছোঁ। এতিয়া আমি শ্বেডোটো অলপ বঢ়াই দিব লাগিব। আনেবল কৰি ল'ব। ইয়াতে আপুনি যিমানখিনি বিচাৰে সিমানখিনি শ্বেডোটো কম বেছি কৰি ল'ব পাৰে। তাৰ পাছত মই এটা ফটো ইমেজ লৈ লৈছোঁ, মোৰ বেকগ্ৰাউণ্ড নথকা। বন্ধুসকল, আপুনি যদি বেকগ্ৰাউণ্ড ইৰেজ কৰিব নাজানে তেতিয়াহ'লে আমাৰ চেনেলত গৈ আপুনি ভিডিঅ'টো চাই ল'ব পাৰে। এতিয়া মই এইটো এনেকৈ এডজাষ্ট কৰি ল'ম। এতিয়া মই ইয়াতে শ্বেডোটো অলপ বঢ়াই ল'ম। এইটো আনেবল কৰি দিব। আপোনাক যিমানখিনি প্ৰয়োজন আপুনি সিমানখিনি লৈ ল'ব পাৰে। এইটো মই এনেকৈ ৰাখি দিছোঁ। এতিয়া হৈ গৈছে। এতিয়া আৰু যদি টেক্সট দিব বিচাৰে, কিবা লিখিব বিচাৰে লিখি দিব পাৰে।
এতিয়া মই ইয়াত এনেকৈ লিখি দিম শিকক ভিডিঅ'টো জৰিয়তে মই এইটো এনেকৈ লিখি দিছোঁ তাৰপিছত ডান কৰিব তাৰপিছত ওকে এতিয়া মই এইটো তললৈ লৈ আহিছোঁ আৰু অকণমান জুম কৰি লৈছোঁ মই এইটো ইয়াতে এনেকৈ লগাই দিছোঁ এতিয়া মই বেকগ্ৰাউণ্ড কালাৰটো চেঞ্জ কৰি ল'ম এইটো আনেবল কৰি ল'ব লাগিব মই ইয়াতে নীলা কালাৰটো লৈ লৈছোঁ এতিয়া শ্বেডোটো অলপ বঢ়াই দিম এইটো আনেবল কৰি লৈছোঁ আউটাৰ গ্লোটো আনেবল কৰি ল'ব এইটো মই এনেকৈ ৰখাই দিছোঁ এতিয়া সেভ কৰিব সেভ এজ ইমেজ সেভ টু গেলাৰীত ক্লিক কৰিব আৰু আপোনাৰ ফটোখন সেভ হৈ যাব চাওকচোন কিমান ধুনীয়াকৈ এখন 3D থাম্বনেইল হৈ গৈছে বন্ধুসকল আপুনি ইচ্ছা কৰিলে এনেকৈ বনাব পাৰে এই ভিডিঅ'টোৰ জৰিয়তে যদি আপোনাক অকণমান হ'লেও সহায় কৰিব পাৰিছোঁ তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টোত ইমানেই ধন্যবাদ